হেল্ল' ফ্ৰেণ্ডছ, নৰ্থ ইষ্ট ব্লগাৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক এখন ঠাই দেখাবলৈ লৈ গৈছোঁ। সেই ঠাই আপোনাৰ চৰাইদেউ জিলাত অৱস্থিত, আৰু সেই যোনটো আপোনালোকক দেখাবলৈ গৈ আছোঁ সেইটো আপোনাৰ লেঙিবৰ গাঁৱত অৱস্থিত। আৰু সেই মেইন বস্তুটো হ'ল আপোনাৰ খুন্দনা। আপোনাৰ আহোম ৰজাৰ দিনত, আহোম ৰাজত্বৰ কালত আপোনাৰ সেই খুন্দনা হয়। এইটো আপোনাৰ সেই খুন্দনাটো আপোনাৰ বুঢ়া বুঢ়ী আহোম ৰাজত্বৰ দিনত যিবোৰ বুঢ়া বুঢ়ী মানুহ আছিলে তাত তেওঁলোকে সেই তাত তামোল খুন্দি খাইছিলে। তো বলকচোন চাওঁ সেই খুন্দনাটো। তো দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই আপোনালোকে দেখিছে, এই চিৰিটো দেখিছে আপোনালোকে, এইফালে হেনো বোলে আগৰ ৰজা দিনত তামোল খুন্দি খোৱাত খুন্দনা আছে বুলি কৈছে। তো বলকচোন চাওঁ কেনেকুৱা, বলক বলক। তো আমি এই তামোল খুন্দি খোৱা খুন্দনাটো চাবলৈ গৈ আছোঁ। তো মোৰ লগত দেউতাও আছে, আগত দেউতা আগত গৈ আছে, মই গৈ আছোঁ। এ চাওক ওপৰলৈ উঠি উঠি গৈ আছোঁ। তো যাওঁ বলক আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ৱাও, খাতৰা আছোঁ। এয়া চাওক, আমি একদম ওপৰলৈ উঠি আহিলোঁ আৰু তলৰ পৰিৱেশটো চাওক কি ধুনীয়া। তো বলক আমি পাহাৰ উজাই উজাই একোৱে থাকোঁ আৰু বহুতো পিছল আছে, সাৱধানে যাব লাগিব। বলকচোন যাওঁ আৰু সেই বস্তুটো চাই আহোঁ। বলক আপোনালোকক লৈ আহি আছোঁ। চাওকচোন এয়া পাহাৰৰ ওপৰত উঠি আহিলোঁ। এই গছটো চাওক, এইটো অলপমান বৰগছ নিচিনা দেখিব লাগে। আপোনালোকক দেখাইছিলোঁ যে যোৱাকালি ভিডিঅ'টোত যে লেঙিবৰ পুখুৰী বুলি কয়, যে লেঙিবৰ বৰগোহাঁই পুখুৰী যে, তো এইটো হৈছে আপোনাৰ লেঙিবৰ বৰগোহাঁই পুখুৰী। তাৰ সিপাৰে মানে ৰাস্তাটো পাৰ হৈ কিনে এই টিলাটো পোৱা যায়। আৰু এই টিলাটোতে আপোনাৰ ৰজাৰ দিনত খুন্দি খোৱা তামোল খুন্দি খোৱা খুন্দনাটো ইয়াত আছে বুলি কৈছে। আমি ওপৰলৈ উঠি আহি আছোঁ, পোৱাই নাই এতিয়ালৈকে। আমি ওপৰলৈ আহি আছোঁ। তো ভাগৰ লাগিছে, বহুখিনি উঠি আহিলোঁ। বহুত ওপৰত আছে, বলকচোন চাই আহোঁ। অ' পালোঁ, বলক চাই আহোঁ। আমি সেই ঠাইটো পাই গ'লোঁ। তো আমি একেবাৰে ওপৰলৈ উঠি আহিলোঁ আৰু সেই ঠাইটো আমি পাই গ'লোঁ য'ত নেকি ৰজাৰ দিনত তামোল খুন্দি খাইছিলে যে, সেই খুন্দনাটো আমি পাই গ'লোঁ। তো এইটো দেখিছে আপোনালোকে, এইটো হৈছে আপোনাৰ এই খুন্দনাটো য'ত ৰজাৰ দিনত সেই তামোল খুন্দি খাইছিলে তেওঁলোকৰ এই খুন্দনা হয়। আৰু এই পৰিৱেশটো চাই লওক আপোনালোকে, কি ধুনীয়াকৈ আছে। এটা জেগা ওলাই থোৱা আছে ধুনীয়াকৈ, তাৰ যোনটো খুন্দনাটো আছে তাৰ চাৰিওকাষে জেগা ওলাই থোৱা আছে। চাওক, এইটোৱে হৈছে আপোনাৰ খুন্দনাটো। তো এইটোৱে আছিলে খুন্দনাটো আপোনালোক যে দেখাম বুলি কৈ আছিলোঁ। তো এইটোৱে হয় আপোনাৰ তামোল খুন্দি খোৱা খুন্দনা, ৰজাৰ দিনত খুন্দি খোৱা খুন্দনা। আপোনাৰ যোনটো আপোনালোকক যোনটো ঠাই দেখুৱালোঁ, আপোনাৰ অসমৰ নাগালেণ্ডৰ ওচৰা ওচৰি লাগে, কিন্তু নাগালেণ্ডটো আপোনাৰ ওচৰতে লাগি আছে। অলপমান আগুৱাই গ'লে আপোনালোকে নাগালেণ্ড সীমান্ত পাই যাব। তো ভিডিঅ'টো আজি ইমানেই আছিলে। তো আপোনালোকে আহিব পাৰে আপোনাৰ দল বাগানৰ ৰাইট ছাইডে সোমাই আহিব। আপোনালোকক দেখুৱাইছিলোঁ যে আপোনাৰ লেঙিবৰ বৰগোহাঁই পুখুৰী, আপোনাৰ লেঙিবৰ বৰগোহাঁই পুখুৰী ৰাস্তাৰ সিপাৰে আছে। আপোনাৰ ৰাস্তাৰ সিপাৰে এটা টিলা পাব, সেই টিলাটো হ'লে আহিলে আপুনি
এই ঘটনাটো দেখিবলৈ পাব। তো গাইজ, ইমানেই আছিলে মোৰ ভিডিঅ', কেনেকুৱা পালে নিশ্চয় জনাব আৰু চেনেলটো মোৰ ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। মই যিমান পাৰোঁ মই চেষ্টা কৰিম কিছুমান অসমৰ ভাল ভাল কিছুমান ঠাই, চুকে কোণে কিছুমান জনাজাত নোহোৱা ঠাই কিছুমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো ঠিক আছে।